Malisa, kau jual? Apa nak kili? Sama baterai dia. Ek minit Malisa, biar apa apa. Aje he, aku kahani nama tu. Tiga sah. Kau akun kali kau. Roba tente. Apa ni? Kiki kuri sah. Eya premoro kot. Eya, tumar gat sotia, hodai mur kuri lom. Kompala. Enku nak kuri lagi, nara mama kuri lom. Baat dia he tu mama. Ebar sotia bisat, sopah hodai. Aye, break mukul. Aye. Sepi pun dah le. Monalisa ki, Monalisa bapa kau tuak sini apa itu? Cis. Tuak ni jauh kena duka kau. Ni kamu tu monam le kau bola isi. Heh? Sinta lah tu. Betul sesta kau lah, sesta kah dua kunai. Mar kah tuak piti bahal hal gula tu bisa sesta kau itu. Bisa. Kyo. Sesta kura. Premot polisnya mukmondol, premot gurisnya dekardol. Isomise. Nah, kolak boleh sih? Eh, kikur iba. Binti bila aisyilu akol eh. Hah. Gata tu kura kapuuna sila. Etiha otomar akol eh asu. Aro sinta kura saisu, bahvisya tu otomar akolai thaki bola kibo niki. Isunda. Kwa. Mungkin tau payah kuna. जाते हैं मैं भविष्य तय औकले थकी बना लागे जोटीना अवस्था तो देखी जा तार अवस्था तो तुम्हारे थारी नुहा बैगना तो नहीं ना अलविदा अवश्य तुम्ही जोड़ी साहस करियो पड़ा ऐताऊ पार्टी को पार्टी तो दे विष्णु दा बैगना जार कोनो गुने ही ना ही नमोत है टोरकारी ये चिंतु किंतु बैगना तोड़कारी बनाये खाओ पारी, दौड़ा भी सब खाओ पारी, ऑब्वियस तो था। क्या? ऐताऊ पाई देख ना। उपाय तुम्हें मुझसे दिया खातिर कोड़ी साये फिटिंग मास्टर है तो किबार तो उपाय बिसारी बोले ही वो। माय ऐताऊ पाई बिसारी बसे तुम्ही किंतु साहस कोई बोले। हाँ वो कोई। बोल तू। हाँ। मैं तुम्हार बहुत बहुत धन्यवाद थैंक यू भाई तो मुर्गा ने काम तो कोड़ी दे तुम मैं टोका दुखा दिसू काम हो भी सब तुम चीनी बारूल लग मानती तो ये तो मुर बंधु निश्चिन्न दिसू बंधु निश्चिन्न है बंधु तो ना है साधोस प्रेमोत मनु है नौकर है कि बारू किंतु मुर बोर भोल है इसे ताई मौई कुआं मटे कोड़ी जा, ताई तुक सीन न पायन है, अरु की बाकारण ताई चुड़ी तुक मारे हो, तुक मैं एक्स्ट्रा चौका दें, ताई यही बड़ो होल, तो ये दिन है, मनोदशन है की कोई बोलेगी बो, बैग तो तानी भी अरु पोला भी, मौई तो पीछे पीछे खेड़ी जाम, लहे लहे दौड़ी भी आको, अरु तुक थोड़ी मैं Thank you.
জিন্তু আৰু ইয়াৰ অৱস্থাৰ পিছতে তোমাক আকৌ উপায় লাগে? ইহঁত আঁতৰি গ'ল, ভালেই হ'ল। এটা ভাল বুদ্ধি আছে ৰ'ব, পোষ্টাইং কৰা। পোষ্টাইং মানে কলেজৰ গোটেই ৰাস্তাটোত পোষ্টাইং কৰি দিয়া। পণ্ডিত প্লাছ মনালিছা, মনালিছা লাভ পণ্ডিত, বুঝছে নাই? তাৰপিছততো তাইক, আৰু এটা কথা, তাৰ চাইডত এটা পাণ এটা আঁকি দিবা, তাৰ মাজেদি কাৰ চিন এটা দি দিবা, বুজিছে নাই? তাৰপিছততো তাইক চবে জোকাবলৈ ল'ব, জোকোৱাৰ পিছত তাই একদম উপায় নোহোৱা হৈ পেলাই তোমালোকক পতি যাব। হেই, বুজিছে নাই? কিমানক এতিয়ালৈকে ফিটিং কৰি দিলোঁ চিন্তা নাই, তোমাৰ চিন্তা নাই। খালী এটা কথা, এইটো কথা তুমি বেলেগক কৈ নাথাকিবা। তাই যদি কেনেবাকৈ গম পাই যায়, তোমাৰ প্লেন শেষ হৈ যাব, বুজিছেনে? এতিয়া কোনো চিন্তা নকৰিবা, কিন্তু গধূলিলৈ ইমান ধুনীয়া এটা উপায় দিছে, গধূলিলৈ এটা কিন্তু লাগিব দেই। বাহ বাহ, লে কি হ'ল, নকওঁ কিয়? কলেজত পোষ্টাৰিং কৰি গোটেই কলেজখনৰ ভিতৰত সি বদনাম কৰি দিছে। অঁ, মই গম পাইছোঁ, তই নাকান্দিবি, মই আছোঁ নহয়, একা চিন্তা কৰিব নালাগে। এতিয়া মই কলেজত কেনেকৈ যাম? মই গম পাইছোঁ কোনে কৰিছে, সেই পণ্ডিতৰ কাম সেইটো। একো নাই, মই আছোঁ নহয়, একো নাই, বাদ দিয়া। तुझे देखा तो ये जाना सनम, प्यार होता है दीवाना सनम। तुझे देखा तो ये जाना सनम, ¡Gracias!
নেকি? নাই অকণমান। ও কালি হেনো পণ্ডিতক কলেজত গাধত উঠাই ফুৰাইছিলে? বৰ ভাল কৰিছে, বৰ ভাল কৰিছে। যেনে কুকুৰ তেনে ডাঙৰ, ইহঁতক ইহঁতক তেনেদৰে কৰিব লাগে। সেইবোৰ বাদ দিয়ক, ল'ৰা কেইজনৰ লগত আপুনি কিনো এইবোৰ লাগি থাকে? গৌৰীপুৰৰ বৰুৱাসকল হেনো বৰ খান্দানি, আপোনালোক ৰজাৰ বংশ নেকি? হতে নোহোৱা নহয়। বাৰু আজিলৈ আপোনাৰ পৰিবাৰৰ কথা কোৱাই নাই, দেখিবলৈ বা কেনেকুৱা, নামটো বা কি? কাৰ যে কথা কয় আপুনি, কিয় তেনেকে কয়? লগ পালিহে বুজিব, হাতীৰ দৰে মটু। কি যে নৰকত ভুগি আছো। বৰুৱানী বাইদেউক বাৰু কোনে ফোন কৰিছিল? আৰে অলপ ধেমালি কৰিলে বুইছা? আৰু চোৱাচোন চোৱা, এই বৰুৱা দাৰু বাৰু এই বয়সত এইবিলাক কৰিব দিন আছে, নিজৰ পৰিয়ালটোৰ কথা অলপ চিন্তা কৰিব নালাগে। তাৰমানে আপুনি আপুনি যে মানুহ আৰু দেই, ইমান খেলি মেলিখন কিয় লগাই থাকিব লাগে? কি হ'ল তোমালোক দেখোন, আজি মই কেইদিনমানৰ পৰা মন কৰিছোঁ গোটেইকেইটা কিবা এই জুপুকা মাৰি থকাৰ নিচিনা লাগে, কি হ'ল? মনালিছা কেছ, মনালিছা তাৰমানে কি হৈছে কোৱাচোন? বাকী তিনিজনক ভাল নাপায়, সেইটোতো খাটাং। পিছে মোক এটা উপায় দিয়ক না, কি কৰা ভাল হ'ব? তুমি তাইৰ মনটোৰ বিষয়ে জানা জানো? তাই মোক ভাল নাপায় যদিও মোৰ ফালে চাই, তাতে অনুমান কৰিব পাৰি আৰু মোৰ প্ৰতি তাইৰ দুৰ্বলতা আছে। তেনেহ'লে মই তোমাক এটা স্পেচিয়েল উপায় দিব পাৰোঁ। কওকচোন কওক। কিন্তু তাৰ কাৰণে কলিজা লাগিব বুইছা, তোমাৰ দ্বাৰা নহ'ব। আপুনি কৈ চাওকচোন এবাৰ, কৈ চাওক। উপায়টো হ'ল মানে তেৰে নাম। তেৰে নাম? অঁ তেৰে নামত কিয় দেখা নাই? আইডিয়াটো বেয়া নহয়, কিন্তু এটা কথা, আইডিয়াটো মই ক'লো, এইটো কিন্তু কোনে প্লেন কৰিছে কাকো নক'বা। কিন্তু চিন্তা নকৰিব, একদম চব ঠিক ঠাক হৈ যাব। আৰু এই দেহৰ ষ্টাইল যিটো, গাড়ী এখন হৈ যাব। বিষ্ণুদা থেংক ইউ, থেংক ইউ। আৰু হৈ যাওক আপোনাক, ঠিক আছে, একদম ঠিক আছে, পাৰ্টিয়ে পাৰ্টি। মনালিছা তুমি মোৰ মাথো, মোৰ মনালিছা।
বাঁচি লোক পাইলেহেঁতেন তাই অন্তত কি আছে বাৰু আরে আপনার ইয়াতে আছে আমি কত কত বিচারিলু কিয় কিয় বিচারি আছা কোনোবাই মারিব বিচাৰিছে নেকি এই কেটার কথা বিশ্বাস নকৰিবি আগরবার যি ঠগিলে আমাক মুন্না মামার কথা মনত আছে বিশ্বাস করক আমি আগতে তেনেকে করা নাছিলি নহয় হেতু আগর মামার প্ল্যান বলি আমি কেনেকে জানো সস্তা কই জানে হেতু কথা ভাবে আমি বহুত দুঃখ পাইছো হব হব আমি বিছে এবার বেলেগ এটা কামৰ কাৰণে আহিছিল হব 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 মই গম পাইছো তোমালোকে আৰু মোক কথা কব নালাগে হা তোমালোকৰ কি প্ল্যান গম পাইছো মই আৰু বেছি একো কথা কব নালাগে ক আপোনালোকৰ অৱস্থা দেখি মনলৈছে বহুত দুঃখ পাইছে জানে হসাইনে হসা আৰু সেইবাবে তাই এটা ডিসিশনো লৈছে এই এই ইহঁতৰ কথা বিশ্বাস নকৰিব বুলি কৈছিল নহয় তোমালোকে আজি আপোনালোকক গুটি কেইটাকে নৈৰ ঘাটত মাতিছে যা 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 তোমালোকে যোৱা তোমালোকে কথা নকবি আৰু তোমালোকে যি ঠগিলি আৰু আৰু নাই আৰু মানে একদম সিৰিয়াছ সিদ্ধান্ত লৈছে মোক বিশ্বাস কৰা না যা যা আমি আৰু নামানো তোমালোকৰ কথা এতিয়া আমি যাওঁ আমাক কবলৈ দিছিলে আমি কলো হা জিন্তু আৰু পণ্ডিতকো কবলৈ দিছে তোমালোকে কৈ দিবা আমি আহিছো যাওঁ মা তোমালোকে যাওঁ পৰা যাওঁ পৰা তোমালোকে উপায়টো নাই কি কৰিবি ভাই মনটো বুজাব নোৱাৰিলো ভাবিলো জানো চাই আহে সেইকাৰণে আছে এইখিনিও যদি যায় তাততো কি লওক যাওঁ মনত আছে দেখোন এইজনী দেখোন সঁচাকৈ যদি আহে বুলি জানিলোহেঁতেন অকণমান আজি কাছে আহিলোঁ দেচোন হ'ব দে আপোনালোক নাহিব বুলি ভাবিছিলোঁ কিন্তু অহাৰ বাবে খুবেই ভাল পাইছোঁ আজি মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ডিচিশ্যনৰ কথা আপোনালোকৰ আগত ক'ম আৰু সেইকাৰণে আপোনালোকক ইয়ালৈ মাতিছোঁ প্ৰথমতে আপোনালোক সকলোৰে পৰা মই ক্ষমা বিচাৰিছোঁ কাৰণ এই কেম্পাছত অহাৰ পাছত আপোনালোকৰ মাজত বহুত খেলি মেলি হ'ল কিন্তু মই কি কৰোঁ মই মোৰ পৰিয়ালৰ একমাত্ৰ সন্তান মা দেউতাৰ কাৰণে ময়ে সকলো হোষ্টেলত থাকি পঢ়া শুনা নহয় সেইকাৰণে মাৰ ঘৰতে মই ভাড়া ঘৰত থাকিবলগীয়া পৰিছোঁ মামাৰ ঘৰ ওচৰতে কিন্তু তেওঁলোকৰ ঘৰতো পঢ়াৰ পৰিৱেশ নাই সেইকাৰণে তাতেও মোক ৰখা নাই মা দেউতাই যাৰে লগত বিয়াৰ ঠিক কৰিব মই তাকে মানি চলোঁ আৰু মই এনেও প্ৰেম প্ৰীতি এইবিলাকৰ ওপৰত মোৰ একো ইচ্ছাই নাই মই বিচাৰোঁ মোৰ ৰিজাল্ট ভাল হোৱাটো মই অইন ছোৱালীৰ লেখিয়াও নহয় যে এজনক ভাল পাম তেওঁলোকৰ পৰা সুবিধা আদায় কৰিম আকৌ আন এজনলৈ গুচি যাম মই তেনেকুৱা নহয় মই যাকে ভাল পাম তাক মৰাৰ আগলৈ ভালেই পাই থাকিম মোক বেয়া নাপাব আপোনালোকে মোক ইমান ভাল পায় সেইটোৱে মোৰ কাৰণে বৰ গৰ্বৰ কথা কিন্তু এই প্ৰেম কৰাৰ আগতে আপোনালোকে নিজৰ পিনে চাইছেনে কিমান বছৰ এটা ক্লাছতে আছে মা দেউতাই আপোনালোকৰ কাৰণে সাঁচি সাঁচি থোৱা ধনবোৰ পঢ়ি পঢ়াবলৈ পঠিয়াইছে কিন্তু আপোনালোকে এইবোৰ কি কৰিছে আপোনালোকে কেতিয়াবা চিন্তা কৰিছেনে ভৱিষ্যতে নিজকে আৰু নিজৰ পৰিয়ালটোক কেনেকৈ চলাব বেয়া নাপাব মই আপোনালোকতকৈ সৰু তথাপি এইবোৰ কথা ক'বলৈ আগবাঢ়িছোঁ কিন্তু আপুনিয়ে ভাবকচোন মই মোৰ কালিৰ কথা চিন্তা কৰিম নে আপোনালোকৰ মাজত এজনক লৈ গৃহসংগী কৰিম আপোনালোকৰ এতিয়াও সময় আছে ভাল হওক আৰু মোতকৈও ভাল ছোৱালী আপোনালোকে পাব এতিয়া আচল কথাটো কওঁ একচুৱেলি এই কেম্পাছত অহাৰ আগতে ইয়াৰে এজন ল'ৰাৰ লগত মোৰ বিয়া ঠিক হৈ গৈছে তেখেত ওপৰতে আছে আপোনালোক ৰ মই লৈ আহি আছোঁ তোমালোকে মোক দেখি চাগে আচৰিত হৈছা খং উঠিছে চাগে
আসলতে তোমালোক আমার মেসলে অহার আগতেই মোনালিসার লগত মোট বিয়া ঠিক হয়ে আছে। কিন্তু মোনালিসায় অবশ্যই জানা নাছিল তুমি মোক বিয়া নেবা আর তোমালোককো কোয়া নাছিল। মই ভাবিছিলো তোমালোকক অলপ শিক্ষা দিও যাতে তোমালোকে অলপ জীবনটো নতুন ধরনের লোবলে চেষ্টা করা। কিন্তু নহল, তোমালোকক মই যেনেকৈ উপায় দিছিলো তেনেকৈ মই আনটো পক্ষক খবৰ দিছো। যতীনক যেনেকৈ জেকাইছিলো মামাকো মই খবৰ তেনেকৈ দিছিলো। পোষ্টাৰিং কৰিবলৈ তোমালোকক যেনেকৈ শিকাইছিলো তাৰ বিষয়ে মামাকো মই জনাই থৈছো। আৰু দেহকো বিষ্ণুদা, আপুনি কিন্তু খুব বেয়া মানুহ। আপুনি আমাৰ বিশ্বাসঘাতকতা কৰিলে, আমাৰ মনবোৰ আপুনি ভাঙি পেলালে। মানুহক বিশ্বাস কৰিবলৈ কেনেকৈ নালাগে সেইটো আপুনি আমাক শিকালে। আজিকালি কাকো বিশ্বাস কৰিব নি বল। দিনিয়া শুনা শুন মরমী
আজি মনালিছে কোৱা কথাবোৰ সঁচাই বুকুত পিন্ধিছে ন জিন্ত হেৰা ঐ দেহ তাই সঁচা কথা কৈছিলে জান তই বুজি পাইছনি তাই সঁচা কথা কৈছিলে আমাৰ গাত কি আছে এজনী ছোৱালীয়ে যে আমাক ভাল পাব কিবা গুণ আছে ক আমাৰ গাত কিবা গুণ আছে একো নাই কোনে ভাল পাব আমাক আমি যে সঁচাই বৰ লাজ পাবলগীয়া ল'ৰা গম পাইছে জিন্তু সঁচাই ঘৰৰ পৰা যিকেইটা টকা পঠায় প্ৰথম সপ্তাহতে ষ্টেলিয়ন নামত উৰাই দিওঁ পৰা শুনাইতো পোৱাই নাই মনালিছাই যদি আজি নক'লোহেঁতেন অইনে আমাৰ কথা কিদৰে ভাবে সেইটোতো নুবুজিলেহেঁতেন হিৰোই হৈ থাকিলে হয় বিষ্ণুদায়ো বিশ্বাসঘাতক কৰিলে ঠিকেই আছে নহ'লে আমিতো হিৰোই হৈ থাকিলে নে কি কোৱা আজি আমি এটা প্ৰতিজ্ঞা কৰোঁ চাওঁ হাত দে যেতিয়ালৈকে আমি সমাজৰ দৃষ্টিত ভাল ল'ৰা হিচাপে থিয় হ'ব নোৱাৰোঁ যেতিয়ালৈকে কলেজৰ দেউনা পাৰ হ'ব নোৱাৰোঁ তেতিয়ালৈকে কোনো ছোৱালীৰ পিছত নুঘূৰোঁ কেতিয়াও এখনো চিনেমা নাচাওঁ কেতিয়াও মদ মাংস নাখাওঁ হাই কাজিয়া নকৰোঁ আনক ডিষ্টাৰ্ব নিদিওঁ ডাঙৰক সদায় সন্মান কৰি যাওঁ হ'ব আহ আমি সকলোৱে মিলি এই প্ৰতিজ্ঞা কৰোঁ যাবলৈ ওলাইছে মই বুজালোঁ সিহঁতক মুঠতে মাফ কৰিলে যেতিয়া থাক আৰু ডাঙৰ ডাঙৰ ঠিক কৰিছে বাচ্চা কি হ'ল তোমালোক যাবাই আমি যাবলৈ ওলাইছোঁ কিয় যাব লাগে ইমান দিন একেলগে আহিছিলোঁ বৰ বেয়া লাগিব আমি নতুন জীৱন এটা আৰম্ভ কৰিম বুলি ভাবিছোঁ সেইকাৰণে নতুন এটা এতিয়া বুজি পালা যাওঁ বুলি ভাবিছা যেতিয়া তোমালোকতো ৰাখিব নোৱাৰি ব'লা যোৱা ভালদৰে থাকিবা